My Pebble story, Ron LOLA 18 Ron LOLA 19 এইটো উপল বা শিলগুটি কলাৰে উপস্থাপন কৰা ৰন নামৰ ল'ৰাটোৰ আৰু তাৰ কুকুৰ লোলাৰ কাহিনী। আজিৰ খণ্ডত আছে ৰনে বাইচাইকেল চলাব শিকিলে। ৰণৰ মাক দেউতাকে কথা পাতি আছিল। কথাৰ মাজতে মাকে ক'লে, ৰনে আজিকালি ফুটবলৰ কথা নোকোৱাই হ'ল। কুকুৰ কুকুৰা লৈয়ে সি ব্যস্ত থাকে। তাৰ কোনো শাৰীৰিক ব্যায়াম নাই। কথাটো অলপ মন কৰিবাচোন। ৰণৰ দেউতাকে কথাটো গভীৰভাৱে লৈ আবেলি ৰণৰ বাবে এখন চাইকেল কিনি আনিলে। ৰণৰ ট্ৰাইচাইকেলখন এতিয়াও আছে। সি কেতিয়াবা উলিয়াই আনি চলাব খোজে। ভৰিকেইখন বেছি দীঘল হৈ যোৱাত চলাবলৈ অসুবিধা পায়। তাৰ লগৰ কেইবাজনেও বাইচাইকেল কিনিছে। সি কিন্তু এদিনো কোৱা নাই তাক এখন বাইচাইকেল লাগে বুলি। সেয়েহে স্কুলৰ পৰা আহি অকস্মাৎ চাইকেলখন বাৰান্দাত দেখি ৰণৰ আনন্দত সীমা নোহোৱা হ'ল। সি দেউতাকলৈ চাই ক'লে, তুমি পৃথিৱীৰ ভিতৰত ভাল দেউতা। তুমি মোৰ মনৰ ভিতৰৰ কথা চব বুজি পোৱা। মই তোমাক বহুত ভাল পাওঁ দেউতা। ৰঙানে? মাকে ৰণৰ দেউতাকলৈ চাই হাঁহিলে। সেই সকলোবোৰৰ আঁৰৰ মানুহগৰাকী তেওঁ, যি কেতিয়াও সন্তানৰ পৰা কৃতজ্ঞতা বা ধন্যবাদ নিবিচাৰে। বাকলিটো গুচালে ৰঙাই ওলাব লাগে, দেউতাকে হাঁহি উত্তৰ দিলে। তুমি কেনেকৈ জানিলা মই ৰঙা বিচাৰিছো বুলি? ৰনে দেউতাকক সাবটি ধৰিলে। খন্তেক পাছতে দেউতাকে ৰণৰ পিছফালে চাইকেলখনত ধৰি তাক পৰিব নিদিয়াকৈ সন্তুলন ৰক্ষা কৰি ঠেলি থাকিল। লগতে নিজৰ চাইকেল চলোৱাৰ অভিজ্ঞতাৰ বিষয়েও কৈ থাকিল। সকলো শিশু বা সৰু ল'ৰা-ছোৱালীয়ে প্ৰায় প্ৰতিদিনে নতুন নতুন বিষয়ৰ সৈতে মোকাবিলা কৰিবলগীয়া হয় আৰু নিজৰ ভয়বোৰ কেনেকৈ জয় কৰিব পাৰি সেই বিষয়েও শিকিব লগা হয়। মোৰ যেতিয়া বয়স 5 বছৰ তেতিয়াই চাইকেল চলোৱাৰ মোৰ প্ৰথম অভিজ্ঞতা হৈছিল। শৈশৱৰ আনন্দ আৰু ভয় জয় কৰাৰ কথা মোৰ মনলৈ আহিলে মোৰ আটাইতকৈ মধুৰ স্মৃতিৰ ভিতৰত ই অন্যতম। তেতিয়া স্কুলত গৰম বন্ধ চলি আছিল। সেইদিনা মই দেউতাৰ চাইকেলখন লৈ ঠেলিব আৰম্ভ কৰিলো। মই দুখোজমান গৈয়ে চাইকেলখন কেনেকৈ ভাৰসাম্য ৰক্ষা কৰি ঠেলিব লাগে গম পাই গলো আৰু মই নিজৰ শাৰীৰিক ক্ষমতাৰ ওপৰত অধিক আত্মবিশ্বাসী হৈ পৰিছিলো। সেই স্মৃতিবোৰে আজিও মোক নতুন কাম কৰাত সহায় কৰে। তুমি তোমাৰ কথাবোৰ কৈ থাকা দেউতা, ময়ো মনত বল পাইছো। দেউতাকে মাজত ৰৈ যোৱা দেখি ৰনে উত্তেজনাত প্ৰয়োজনতকৈ ডাঙৰকৈ চিঞৰি ক'লে। দেউতাকে ৰণৰ চাইকেলখনৰ পৰা হাতখন এৰুৱাই লগে লগে দৌৰি কৈ থাকিল, এটা সময়ত নিজকে আচৰিত কৰি মই এখন ভৰি চাইকেলখনৰ মাজেৰে ভৰাই হাফ পেডেল মাৰি অনুশীলন কৰিবলৈ আৰম্ভ কৰি দিলো আৰু আৰম্ভ কৰাৰ কেইমিনিটমানৰ পিছতে পৰি যোৱাৰ ভয়ে উত্তেজনা আৰু উৎসাহৰ ঠাই ল'লে। মই হাফ পেডেল মাৰি বহু দূৰ আগবাঢ়ি যোৱাৰ পিছত ঘূৰিবলৈ শিকাৰ কথা ভাবিলো। যেই বহল ঠাইখনত মই ঘূৰিবলৈ চেষ্টা কৰিলো, নিয়ন্ত্ৰণ হেৰুৱাই পৰি গলো। উঠি থিয় হৈ চাইকেলখন উঠাবলৈ লওঁতেই দেউতাই দাঙি দিলে। মই জনাই নাছিলো দেউতাই মই তেওঁক নোসোধাকৈ চাইকেলখন ঠেলি নিয়া দেখিছিল আৰু তেওঁ মোৰ পিছে পিছে আহি আছে বুলি। দেউতাক মনে মনে থকা দেখি ৰনে ক'লে, কৈ যোৱা দেউতা বুলি কৈ সি জোৰকৈ পেডেল মাৰিব ধৰিলে। লগে লগে সি কৈ থাকিল, মোৰ এনেকুৱা লাগিছে নহয় দেউতা, মই যেন অকলে চলাব পাৰিম। আৰু জোৰকৈ চলাওনে? তোমাৰ ভাগৰ লাগিছে নেকি? ভাগৰ লাগিলে কবা, মই ৰৈ দিম নহয়। এনেতে ৰণৰ আগলৈ দৌৰি আহি দেউতাকে হাত দুখন দাঙি আনন্দত জঁপিয়াই জঁপিয়াই চিঞৰিব ধৰিলে, তুমি পাৰিলা, তুমি পাৰিলা। যেই ৰনে গম পালে যে দেউতাকে তাক ধৰি থকা নাই, সি বাগৰি পৰিল। দেউতাকে তাক পৰাৰ পৰা উঠাই ক'লে, চাইকেল চলাবলৈ শিকিলে এবাৰ নহয় দুবাৰ পৰিবই আৰু পৰাৰ পিছৰ পৰা জনা যায় কিয় পৰিলা। সেই ভুল আৰু কেতিয়াও কৰা নাযায়। ৰনে দুখ পোৱা নাছিল।
দেউতাকে তাক সাৱটি ধৰি মোৰ ল'ৰা ডাঙৰ হ'ল বুলি কৈ ওপৰলৈ দলিয়াই দিলে। ইয়াৰ পিছৰ বাৰ চাইকেল চলাবলৈ শিকাৰ মুহূৰ্তত সি দেউতাকক ক'লে, এতিয়াও তুমি এৰি দিবা দেই দেউতা, মই আগত ললাক লৈ উৰুৱাই ফুৰিম। ষ্টৰিটো কণ্টিনিউ কৰিম, চাই থাকিব আগলৈ।